দেখৰ আখৰী তদন্তকাৰী সংস্থা নিয়াত নতুন মুৰব্বী নিযুক্তি দিয়া হৈছে 1990 চনৰ বেছৰ আইপিএছ বিষয়া ডক্টৰ সদানন্দ বসন্ত ভাটেক নিয়াৰ সঞ্চালক প্ৰধান হিচাপে নিযুক্তি প্ৰদান কৰিলে আজি দিনটোৰ কেন্দ্ৰীয় চৰকাৰে কেবিনেটৰ এপইণ্টমেণ্ট কমিটিৰ সিদ্ধান্তৰ পাছত ডক্টৰ ডাটেক নিযুক্তি দিয়া হয় নিয়াৰ ডিজিপি হিচাপে 31 মাৰ্চত দিনাকৰ গুপ্তাৰ স্থলাভিষিক্ত হ'ব ডক্টৰ ডাটেক এগৰাকী সৎ সাহসী আৰু কঠোৰ আৰক্ষী বিষয়া হিচাপে জনাত সদানন্দ বসন্ত দাঁতে আৰক্ষীৰ মাজত নিয়মানুবৰ্তিতাভাৱে বিশেষভাৱে জনাত সদানন্দ বসন্ত দাঁতে বিগত সময়ছোৱাত দেশৰ সুৰক্ষাৰ ক্ষেত্ৰত বিভিন্ন গুৰুত্বপূৰ্ণ পদবীত নিয়োজিত আছিল দাঁতে বিশেষকৈ 26/11 বোম্বাই আক্ৰমণৰ সময়ত বিশেষ ভূমিকা পালন কৰিছিল সদানন্দ বসন্ত দাঁতে বোম্বাই আক্ৰমণৰ সময়ত কামা আৰু অল্পেশ হাস্পতালৰ পৰা সন্ত্ৰাসবাদী কবলৰ পৰা বহুকেইজন লোকক উদ্ধাৰ কৰিবলৈ সক্ষম হৈছিল সাহসী আৰক্ষী বিষয়া সদানন্দ বসন্ত দাঁতে সদানন্দ বসন্ত দাঁতের এই সাহসিকতাৰ বাবে প্ৰদান কৰা হৈছিল ৰাষ্ট্ৰপতিৰ আৰক্ষী মেডেলো বৰ্তমান মহাৰাষ্ট্ৰৰ এণ্টি টেৰৰিষ্ট স্কোৱাডৰ মুৰব্বী হিচাপে কৰ্মৰত সদানন্দ বসন্ত দাঁতে 2020 চনত গঠন কৰা মীৰা ভাইণ্ডাৰ বাছাই মীৰাৰ আৰক্ষী সঞ্চালকৰ পদত আছিল সদানন্দ বসন্ত ভাটে তাৰোপৰি বোম্বাই আৰক্ষী আইন শৃংখলা বিভাগৰ যুটীয়া আৰক্ষী সঞ্চালকৰ পদত নিয়োজিত আছিল ডক্টৰ দাঁতে ইয়াৰ পাছত বোম্বাই অপৰাধ শাখাৰ গুৰুত্বপূৰ্ণ পদত কাৰ্যনিৰ্বাহ কৰিছিল ডক্টৰ সদানন্দ বসন্ত দাঁতে ইনষ্টিটিউট অফ কোচ একাউণ্টছ এণ্ড ইণ্ডিয়াৰ ছাত্ৰ আছিল ডক্টৰ দাঁতে পুনেৰ বাসিন্দা ডক্টৰ দাঁতে পুনে বিশ্ববিদ্যালয়ৰ পৰা লাভ কৰিছিল ডক্টৰেট ডিগ্ৰী 2026 চনৰ জুনৰ 30 তাৰিখলৈকে কাৰ্যকাল অব্যাহত থাকিব সদানন্দ বসন্ত দাঁতে আৰু সদানন্দ বসন্ত দাঁতেক নিয়াৰ সঞ্চালক হিচাপে নিযুক্তি দিয়াৰ পাছতে বহুসংখ্যক লোকে তেওঁক আন্তৰিকভাৱে শুভেচ্ছা আৰু অভিনন্দনো জ্ঞাপন কৰিছে।